চানমাৰি বিহুতলীৰ পৰা নাচনীক অপহৰণ। বিহুৰ বতৰত গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড। গগনাৰে আক্ৰমণ কৰি অপহৰণকাৰীক ধৰা খাই নাচনী। বহাগৰ বতৰত ৰঙালীৰ ৰঙত মতলীয়া এতিয়া গুৱাহাটীবাসী। হেঁপাহৰ বিহুতীৰ মাজতে এইখন ৰাজধানী গুৱাহাটী মহানগৰীত সংঘটিত হ'ল এক গাৰ্নুম সিঁয়ৰি উঠা ঘটনা। চানমাৰিত চলি থকা বিহুৰ পৰাই এটি কিশোৰীক লৈ উঠাও হ'ল এইটো দুৰ্বৃত্ত। নাচনীৰ সাজত থকা কিশোৰীক অপহৰণৰ চেষ্টা ই ৰিক্সা চালকক। বিহুৰ কৰ্মশালাত নিৰ্বাচিত হৈ অংশ ল'বলৈ আহিছিল অষ্টম শ্ৰেণীৰ এই ছাত্ৰীগৰাকী। ঘৰৰ পৰা বিহুলৈ বুলি অভিভাৱকে অকলে পঠিওৱা কিশোৰীগৰাকীক এইখন ই ৰিক্সাৰে চলোৱা হৈছিল অপহৰণৰ চেষ্টা। ই ৰিক্সা চালক এইবাৰ নামিছে এই ধৰণৰ এটা দুৰ্বৃত্তৰ কাণ্ডত, যিটো ভয়ংকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল যোৱা মঙলবাৰৰ সন্ধিয়াৰ ভাগত। কাৰণ চানমাৰিত বিহুৰ বতৰ, চানমাৰিৰ ফিল্ডত বিহু অনুষ্ঠিত হৈ আছিল আৰু সেই মাজতে এগৰাকী বিহুৰ কৰ্মশালালৈ যোৱা এগৰাকী কণমানি শিশুক অপহৰণৰ চেষ্টা চলাইছিল এটা দুৰ্বৃত্তত। চানমাৰিৰ পৰা গীতানগৰলৈ বলপূৰ্বকভাৱে লৈ গৈছিল কিশোৰীগৰাকী। ডেৰ ঘণ্টা সময় চলন্ত ই ৰিক্সাত আবদ্ধ অপহৃত নাচনী। এইখন ইলেক্ট্ৰনিক ৰিক্সাত উঠাই 11 বছৰীয়া কিশোৰীগৰাকীক অপহৰণৰ চেষ্টা চলাইছিল এইটো দুৰ্বৃত্তই। বিপদত পৰি অসহায় হৈ পৰা কিশোৰীগৰাকীয়ে বাৰে বাৰে নিজকে বচাবলৈ কৰিছিল চেষ্টা। নিজকে ৰক্ষাৰ বাবে গগনাৰে আক্ৰমণ অভিযুক্ত চালকক, প্ৰাণ ৰক্ষাৰ বাবে চলন্ত ই ৰিক্সাৰ পৰা জঁপিয়াইছিল কিশোৰীগৰাকীয়ে। এই ভয়ংকৰ ঘটনাৰ পিছতে গীতানগৰৰ কাৰ্বি পথত ৰাইজে ধৰিলে এইটো অভিযুক্ত দীপুৰা ভাগ। সম্প্ৰতি এই চাঞ্চল্যকৰ ঘটনাৰ অভিযুক্ত দীপুৰা ভা চানমাৰি আৰক্ষীৰ জিম্মা। দীপুৰা ভা কি হৈছিল যোৱাকালি, কি কৰিছিলা যোৱাকালি? দাদা হেৰি হৈছিল, ভাড়া আনিছিলো, ভাড়া থাকোঁতে মই তিনিআলিদি আনিম বুলি কৈছিলোঁ, তিনিআলিদি আনিম বুলি কওঁতে এক ভয়ংকৰ অঘটনৰ পৰা ৰক্ষা পৰিল কিশোৰীগৰাকী। এই কণমানি নাচনীগৰাকীয়ে দেখুওৱা সাহসক এতিয়া চেলুট দিছে বহুজনে। মঙলবাৰে সন্ধিয়া এই ভয়ানক ঘটনাৰে মুখামুখি হোৱা ভুক্তভোগী ছাত্ৰীগৰাকীয়ে আৰক্ষীৰ আগত দিছে শিহৰণকাৰী বৰ্ণনা। পিছে সাৱধান, নিজৰ সন্তানৰ সুৰক্ষাৰ দিশত হওক অধিক সজাগ, কাৰণ গুৱাহাটীত এতিয়া পিট পিটাই এনেকৈ ঘূৰি ফুৰিছে মুখাৰ আঁৰৰ বহুত দুৰ্ধৰ্ষ অপৰাধী। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।